নমস্কাৰ, আপোনালোকক স্বাগতম জনাইছোঁ মোৰ শিক্ষামূলক ইউটিউব চেনেলটোলৈ। শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটি হেল্থ চায়েন্স GNM নাৰ্ছিং আৰু VKNRL নাৰ্ছিং এণ্ট্ৰেন্স 2022 বৰ্ষত যিটো আপোনালোকৰ এক্সাম অনুষ্ঠিত কৰা হ'ব তাৰ প্ৰতি লক্ষ্য ৰাখি আমি প্ৰতিদিনে আপোনালোকৰ মাজলৈ মক টেষ্টসমূহ প্ৰভাইড কৰি আছোঁ। তো আজি আমাৰ ছিৰিজটো হৈছে জেনেৰেল মেথছৰ মক টেষ্ট নাম্বাৰ 3। তো ইম্পৰ্টেণ্ট হয় আপোনালোকৰ এক্সামৰ বাবে। তো আপোনালোকে নিশ্চয়কৈ সম্পূৰ্ণকৈ চাবলৈ চেষ্টা কৰক, স্কিপ নকৰাকৈ, আৰু যিমান পাৰে বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব যাতে আপোনালোকে ন'টিফিকেশ্যনসমূহ প্ৰথমে পাই থাকে। তো আৰম্ভ কৰিছোঁ দেৰি নকৰি। প্ৰথম কুৱেশ্যন দিয়া আছে 3:27, আৰু তাৰ বিপৰীতে আপোনালোকৰ 6:00 প্ৰশ্নবোধক চিহ্নত আপোনালোকৰ তাৰে বিপৰীতে এটা এনচাৰ ওলাব, সেইটো আপোনালোকে কমেণ্ট ছেকশ্যনত প্ৰথমে জনাই লওক। শুদ্ধ এনচাৰটো যদি পাৰে তেন্তে আপোনালোকে +1 কেৰি কৰি যাব, আৰু শেষত কেইটা আছে কুৱেশ্যন বা কিমান হয় টোটেল আপোনালোকৰ কমেণ্ট ছেকশ্যনত নিজৰ স্ক'ৰসমূহ জনাবলৈ নাপাহৰিব। তো প্ৰশ্নটো ভালদৰে চাই লওক, ইয়াত মিছিং টাৰ্মটোত আপোনালোকে কমপ্লিট কৰিব লাগে যিহেতু। তো অপশ্যনকেইটা চাই লওক, 45, 108, 36, and 216। তো আপোনালোকে ইয়াতে কি কৰিছে চাব, 3:27 কেনেকৈ পাইছে। তো 3ক আপোনালোকে স্কোয়াৰ কৰি দিব, 3ক যদি স্কোয়াৰ কৰি দিয়ে তেন্তে কিমান পাব, 3 × অথবা 3 2 আছে, 3 × 3 = 9, 9ক আকৌ ইয়াতো যিটো মান দিয়া থাকে 3 বা অথবা যোনটো মান দিয়া থাকিব সেইটো আপোনালোকে মাল্টিপল কৰি দিব। তো 9 × 3 = কিমান, 27 ওলাই গ'ল। এতিয়া 6টো চাব কেনেকৈ কৰিছে, 6ক আপোনালোকে 6² কৰি দিব, অথবা 6×6 = কিমান, 36, 36ৰ লগত আকৌ যোনটো মান দিয়া থাকে বা যোনটো দিয়া থাকে সেইটো মাল্টিপল কৰি দিব বা পূৰণ কৰি দিব, 6 × 6 = 36 কিমান হ'ব আপোনালোকে কৰি চাব, 6×6 = 36, 6 × 3 কৰিলে 6×3 = 18, 18×3 = 21, 216 হ'ব আপোনালোকৰ কাৰেক্ট এনচাৰ। অপশ্যন কোনটো আছে চাই লওক, অপশ্যন 3 আছে আপোনালোকৰ ৰাইট এনচাৰ। তো আপোনালোকে নিশ্চয় পাৰিলেনে, তো কমেণ্ট ছেকশ্যনত জনাব। আৰু এইটো আপোনালোকক হোমৱৰ্ক দিছোঁ, আপোনালোকে কৰিবলৈ নাপাহৰিব এইটো। নেক্সট কুৱেশ্যনটো 5:30, তাৰপিছত দিয়া আছে 10:00, ইয়াতে আপোনালোকৰ মিছিং টাইমটো উলিয়াব দিছে, ফাৰ্ষ্ট কুৱেশ্যনটোৰ দৰে হয়। তো আপোনালোকে এইটো ট্ৰিকত নিজে কৰি কমেণ্ট ছেকশ্যনত এনচাৰটো জনাব বুলি আশা কৰিলোঁ। তো নেক্সট কুৱেশ্যনলৈ গৈছোঁ, এতিয়া নেক্সট কুৱেশ্যনত দিয়া আছে 6 men and 8 women কেন ডু এ ৱৰ্ক ইন 10 days, দেন 3 men and 4 women কেন ডু দি ছেম ৱৰ্ক ইন। তো 6জন পুৰুষ আৰু 8গৰাকী মহিলাই 10 দিনত এটা কাম কৰিব পাৰে। প্ৰশ্নতে আপোনালোকৰ এনচাৰসমূহ লুকাই থাকে, ভালদৰে মন কৰি পঢ়িব যে 6জন পুৰুষ আৰু 8গৰাকী মহিলাই এটা কাম কিমান দিনত সম্পূৰ্ণ কৰে, 10 দিনত সম্পূৰ্ণ কৰে। তো তেতিয়া 3জন পুৰুষ আৰু 4জন মহিলাই একে কাম কৰিব পাৰিবনে, অথবা কিমান দিনত সম্পূৰ্ণ কৰিব বুলি আপোনালোকক প্ৰশ্ন কৰিছে। তো অপশ্যন দি আছে 4টা। শুদ্ধ এনচাৰটো আপোনালোকে ভিডিঅ'টো পোষ্ট কৰি এনচাৰসমূহ নিজে কৰিবলৈ চেষ্টা কৰক, আপোনালোকৰ ৰিভিজন হৈ যাব আৰু এক্সামতো বহুতো সহায়ক হ'ব বুলি মই আশা কৰিছোঁ। তো প্ৰথম কুৱেশ্যন অপশ্যন দি আছে 24 days, 20 days, 12 days and 18 days। তো আপোনালোকে কৰি লওক ভিডিঅ'টো পোষ্ট কৰি, শুদ্ধ এনচাৰটো কমেণ্ট ছেকশ্যনত প্ৰথমে জনাই ল'ব, তাৰপিছত মোৰ ছল্ভ কাৰ্ডটো চাব। তো ইয়াতে চাব কি আপোনালোকৰ 6জন পুৰুষ বুলি কৈছে, মেন বুলি দি দিম আমি 6 men + 8 women, ওমেনক আমি W ডিনোট কৰিছোঁ, আৰু এটা কাম কিমান দিনত 10 দিনত সম্পূৰ্ণ কৰিছে। তো ইয়াতে দিয়া আছে 3জন পুৰুষ আৰু 8জন মহিলাই একে কাম কৰিব কিমান দিনত, সেইটো সুধিছে। তো 3জন, এইটো M1 বুলি দিয়ক, এইটো M2, এইটো W1 আৰু প্লাছ ইয়াত W2 দিব, 4W2 যিহেতু ওমেন 2 বুলি 2নম্বৰ ওমেন বুলি দিছোঁ যিহেতু। তো এটা কাম কিমান দিনত সম্পূৰ্ণ কৰিব সেইটো আপোনালোকে উলিয়াব লাগে যিহেতু। তো চাব ইয়াতে 10 দিনত এটা কাম সম্পূৰ্ণ কৰে এই 14গৰাকী মানুহে, অথবা 6 আৰু 4 = 14 হ'ল যিহেতু, 14, আৰু ইয়াতে 3 আৰু 4 কিমান হ'ল, 7। তো ইয়াতে 14জন মানুহে 10 দিনত এটা কাম কৰে, তেন্তে 7জন মানুহে 10 দিনত কেইটা কাম কৰিব। তো 14জন নিশ্চয় 7জনতকৈ এগুণ বেছি, তো 7 × 2 = 14, আপোনালোকে নিশ্চয় গম পাইছে। তো
ইহঁতৰ এফিচিয়েঞ্চিও কিমান টু অথবা দুগুণ, তো কামটো কিমান এটা কাম ছেম হয় যিহেতু, আৰু দিনটোতো একেই 10 দিন, কিন্তু ইহঁতৰ ক্ষেত্ৰত 7 দুগুণ 14 যিহেতু 2 এফিচিয়েঞ্চি ওলালে, আৰু 10ৰ লগত আপোনালোকে 2 পূৰণ কৰি দিয়ক আপোনালোকৰ এনচাৰ ওলাই যাব, অথবা 10 দুগুণ 20 দিন লাগিব, চৰি 20 দিন লাগিব, অপশ্যন বি ইজ কাৰেক্ট। তো এইধৰণে কৈছিলেনে আপোনালোকে, মই যিমান পাৰিছোঁ আপোনালোকক শ্বৰ্ট ট্ৰিকত শিকাবলৈ চেষ্টা কৰিছোঁ, তো নিশ্চয় বুজি পালে, যদিহে বুজি পাইছে তেন্তে ক্লিয়াৰ বুলি ক'বলৈ নাপাহৰিব, যদিহে বুজি পোৱা নাই তেন্তে আকৌ এবাৰ চেষ্টা কৰিম নেক্সট ভিডিঅ'ত বুজাই দিবলৈ। তো নেক্সট কুৱেশ্যন, নেক্সট অধ্যায় আছে, এইটো কুৱেশ্যন আগতে মই আপোনালোকক কুৱেশ্যনক কৰাইছোঁ যিহেতু, এইটো আপোনালোকক হোমৱৰ্ক দিছোঁ, তো এইটো আপোনালোকে হোমৱৰ্ক কৰিব, এইটো কুৱেশ্যন হোমৱৰ্ক দিছোঁ যিহেতু মই আগতে ভিডিঅ'ত আপোনালোকক ভালদৰে বুজাই দিছোঁ, তো পাৰিব এইটো হোমৱৰ্ক। নেক্সট কুৱেশ্যন, নেক্সট কুৱেশ্যনত দিয়া আছে, এ ট্ৰেইন 360 মিটাৰ লং ইজ ৰানিং এট এ স্পীড অফ 45 কিলোমিটাৰ পাৰ আৱাৰ, ইন হোৱাট টাইম উইল ইট পাছ এ ব্ৰিজ 140 মিটাৰ লং। তো ইয়াতে দিয়া আছে 360 মিটাৰ দৈৰ্ঘ্যৰ এখন ৰেল 45 কিলোমিটাৰ প্ৰতি ঘণ্টা বেগত চলি আছে, কিমান সময়ত 140 মিটাৰ দৈৰ্ঘ্যৰ এখন দলং পাৰ হ'ব বুলি কৈছে। তো অপশ্যনসমূহ দিয়া আছে, শুদ্ধ এনচাৰটো প্ৰথমে ভিডিঅ'টো পষ্ট কৰি দিবলৈ চেষ্টা কৰক, 40 ছেকেণ্ড, 42 ছেকেণ্ড এণ্ড 45 ছেকেণ্ড এণ্ড 48 ছেকেণ্ড। তো শুদ্ধ এনচাৰ দিবলৈ চেষ্টা কৰক, তো স্পীডটো আপোনালোকে উলিয়াব কি, ইয়াতে ইউনিটটো আপোনালোকে চাব, ইউনিটটো কিহত দিয়া আছে, এটা দিয়া আছে আপোনালোকৰ, যিহেতু আপোনালোকে উলিয়াব লাগিব এইটো ছেকেণ্ডত, অপশ্যনকেইটা চাওক ছেকেণ্ডত দিয়া আছে, কিন্তু কুৱেশ্যনত আপোনালোকৰ কিলোমিটাৰ পাৰ আৱাৰত দিয়া আছে, তো আপোনালোকে ইউনিটটো যেতিয়া খেলি মেলি অথবা বেলেগ বেলেগ দিয়া থাকে তেন্তে আপোনালোকে কৰিব লাগিব কি, তো স্পীড যিহেতু কিমান দিয়া আছে, স্পীড এছ পি দিছোঁ ইজ ইকুৱেল টু কিমান 45 কিলোমিটাৰ প্ৰতি ঘণ্টা, তো যেতিয়াই কিলোমিটাৰ প্ৰতি ঘণ্টাক ছেকেণ্ডলৈ, মিটাৰ পাৰ ছেকেণ্ডলৈ নিয়া হয় তেতিয়া কি কৰা হয়, 5/18 কৰা হয়, অথবা 5টো ওপৰত সৰু মানটো দিব লাগে আৰু 18টো তলত, আৰু যেতিয়াই আপোনালোকৰ, যেতিয়াই আপোনালোকৰ কি কৰিব লাগিব, এইটো 45 হয়, যেতিয়া আপোনালোকৰ ছেকেণ্ডৰ পৰা কিলোমিটাৰ প্ৰতি ঘণ্টালৈ নিয়া হয় ইউনিটটো, তেতিয়া আপোনালোক 18টো ওপৰত হ'ব আৰু 5টো তলত হ'ব, যিহেতু এতিয়া আমাক কৈছে কিলোমিটাৰ প্ৰতি ঘণ্টাৰ পৰা মিটাৰ পাৰ ছেকেণ্ডলৈ, সেই গতিকে সৰু মানটো ওপৰত থাকিব 5টো আৰু তলত 18টো থাকিব, তো মিটাৰ পাৰ ছেকেণ্ড বুলি লিখি ল'ব পাৰে, মিটাৰ পাৰ ছেকেণ্ড। তো কিমান পালে, তো 9ৰে কাটিব, 9 × 5 = 45, 5 ইফালে 9 × 18, তো 5 × 5 = 25 ওপৰত থাকিলে আৰু তলত 2 25/2 মিটাৰ পাৰ ছেকেণ্ড ওলাই গ'ল। তো টোটেল ডিষ্টেঞ্চটো উলিয়াব, এতিয়া টোটেল ডিষ্টেঞ্চটো কিমান আছিলে, তো এইটো আপোনালোকে স্ক্ৰীনশ্বট মাৰি ল'ব বা লিখি ল'ব প্ৰথমে, তো টোটেল ডিষ্টেঞ্চটো আছিলে আপোনালোকৰ, টোটেল বুলি টিও দিছোঁ, ডিষ্টেঞ্চ ডি বুলি দিনত কৈছোঁ, তো টোটেল ডিষ্টেঞ্চটো কিমান আছিলে, 360 মিটাৰৰ দৈৰ্ঘ্যৰ এখন ৰেল, এইটো প্লাছ কৰিব লাগিব 360+, আৰু ইয়াত 140 মিটাৰ দৈৰ্ঘ্যৰ এখন দলং, দুইটা প্লাছ কৰিব লাগিব 140, টোটেল কৰি কিমান পালে, টোটেল কৰি আপোনালোকে পাব 500। তো এতিয়া টাইমটো উলিয়াব পাৰিম আমি, এতেকে টাইম ইজ ইকুৱেল টু কিমান 500 × যিহেতু আপোনালোকে 25/2 পাইছিলে, যেতিয়া আপোনালোকে ইয়ালৈ আনিব তেতিয়া 2টো ওপৰে কৰিব, 25টো তলৰে দিলে আপোনালোকক ওলাই যাব, তো 2 × 25 = 50, এটা জিৰ' আহিব যিহেতু 2 লগত 0, 2 × 4, 4 লগত আকৌ এটা শূন্য, 40 হ'ব, 40 ছেকেণ্ড বা মিটাৰ পাৰ ছেকেণ্ড, অপশ্যন এ ইজ কাৰেক্ট। তো যদিহে ক্লিয়াৰ হৈছে তেন্তে ক্লিয়াৰ বুলি জনাবলৈ নাপাহৰিব, আৰু প্ৰথম ষ্টেপটো আপোনালোকে যেনেধৰণে টুকি ৰাখিছে, নেক্সট ষ্টেপটো আপোনালোকে নিজৰ কপিত টুকি ৰাখিব, তো এইধৰণৰ কুৱেশ্যনসমূহ ছল্ভ কৰিব পাৰিব বুলি মই আশা কৰিছোঁ। তো নেক্সট কুৱেশ্যন চাব, ইফ 2/3 অফ এ
সৰি কুৱেশ্যনটো অলপ ইয়াতে টাইপিঙত মিষ্টেক হৈছে। তো ইফ ইয়াতে দিয়া আছে ইফ টু থাৰ্ড অফ এ এ বি ইজ ইকুৱেল এ ইজ ফ'ৰ্থ ফিফ্থ অফ বি দেম এ ৰেচিঅ' বি ইজ ইকুৱেল টু। তো আপোনাৰ কুৱেশ্যনটো ৰ'ব এডিট কৰি দিছোঁ, তো এইটো ঠিকে আছে, এইটো কাটি দিছোঁ। তো প্ৰশ্নটো বুজি ল'ব প্ৰথমে, যদি দুটা এ বি সমান এৰ তৃতীয়টো বিৰ চাৰি পঞ্চমাংশ হয় তেন্তে তেওঁলোকক অথবা তেওঁলোকৰ এ বি এ ৰেচিঅ' বিৰ মানটো কি হ'ব? তো ইয়াতে চাব অপশ্যনটো আছে, শুদ্ধ অপশ্যনটো আপোনালোকে বিচাৰি উলিয়াওক। তো এইটো কুৱেশ্যন আপোনালোকে কেনেধৰণে কৰিব চাব, দিয়া আছে এ বিৰ সমান এৰ তৃতীয়টো অথবা তৃতীয় অংশ, তো বিৰ চাৰি পঞ্চমাংশ হয় তেন্তে তেওঁলোকৰ ৰেচিঅ'টো কিমান ওলাব সেইটো সুধিছে। তো ইয়াতে পাতি লওক, টু থাৰ্ড বুলি দিয়া আছে যিহেতু এৰ, টু থাৰ্ড এ ইজ ইকুৱেল টু ফ'ৰ ফাইভ অথবা ফ'ৰ ফিফ্থ অফ বি দিয়া আছে, যিহেতু ফ'ৰ ফিফ্থ বাই বি। তো এইটো ক্ৰছ মাল্টিপল কৰিব লাগিব আপোনালোকে, তো এই দুটা ক্ৰছ মাল্টিপল কৰি লওক প্ৰথমে, তেতিয়া আপোনালোকৰ এ বি ৰেচিঅ'টো ওলাই যাব সহজভাৱে। তো পাঁচ দুগুণ কিমান, তো ইয়াতে দিছোঁ লিখিছোঁ, পাঁচ দুগুণ দহ এ ইজ ইকুৱেল টু তিনি চাৰিগুণ বাৰ বি। তো এ বি মানটো আপোনালোকে উলিয়াব পাৰিব, এতিয়া এ ৰেচিঅ' বি মানটো পাৰিব নিশ্চয়। তো কিমান হ'ব, টুৱেলভ বাই টেন। তো এইটো কটা কিহে কাটিব পাৰিব, দুইৰে, দুই ছয় গুণ বাৰ, দুই পাঁচ গুণ দহ, ছিক্স ছিক্স ৰেচিঅ' ফাইভ ওলাব আপোনালোকৰ এনচাৰ। তো কোনটোত আছে অপশ্যন, অপশ্যন টুত আছে অথবা বিত আছে। তো এইবোৰ কুৱেশ্যন আহিছে, চৰি, তাৰ বাবে অপশ্যন বিত আছে ছিক্স পইণ্ট ফাইভ, এইটোৱে কাৰেক্ট এনচাৰ হ'ব আপোনালোকৰ। নেক্সট কুৱেশ্যন চাব, অঁ নেক্সট দিয়া আছে দি ভেলু অফ ওৱান প্লাছ জিৰ' পইণ্ট ওৱান প্লাছ জিৰ' পইণ্ট জিৰ' ওৱান প্লাছ জিৰ' পইণ্ট জিৰ' জিৰ' ওৱান ইজ কিমান হ'ব? তো এইটো আপোনালোকৰ প্লাছ কৰিব লাগিব, পইণ্টৰ ডেচিমেলৰ আপোনালোকৰ কুৱেশ্যন আহে যিহেতু, ডেচিমেলৰ আপোনালোকৰ প্লাছসমূহ কেনেকৈ কৰিব সেইটো আপোনালোকে কৰি চাওক প্ৰথমে, পোষ্ট কৰি ভিডিঅ'টো, আৰু শুদ্ধ এনচাৰটো কমেণ্ট ছেকশ্যনত প্ৰথমে জনাই ল'ব কোনটো অপশ্যন শুদ্ধ হ'ব। তো এইটো কুৱেশ্যন আপোনালোকে কি এইধৰণে কৰিব, তো দিয়া আছে প্লাছ কৰিব লাগে যিহেতু, একেবাৰে সহজ, আপোনালোকে ভালদৰে চালে আপোনালোকৰ ক্লিয়াৰ হ'ব। ওৱান প্লাছ কিহৰ লগত কৰিব লাগিব, প্লাছ জিৰ' পইণ্ট ওৱান প্লাছ জিৰ' পইণ্ট জিৰ' ওৱান প্লাছ আকৌ কাৰ লগত কৰিব লাগিব, জিৰ' পইণ্ট জিৰ' জিৰ' ওৱান। তো ইয়াতে বহাই দিব চিধা চিধিকৈ, ইয়াতে আপোনালোকৰ ওপৰত একো সংখ্যা নাই, তো ওৱান, তো ইয়াতো নাই, ওৱানৰ লগত জিৰ' প্লাছ কৰিলে ওৱানে হয়, তো ওৱানৰ লগত যিমানে জিৰ' থাকে সেইবোৰ কথা নাই কোনো, ওৱান বহাই দিব, পইণ্ট দিব। তো ওৱানৰ পিছত আপোনালোকৰ, ওৱানৰ পিছত আপোনালোকৰ তিনিটা জিৰ' আছে, তো ওৱানৰ লগত জিৰ' প্লাছ কৰিলে ওৱানে হ'ব। তো কিমান ওলালে, ওৱান পইণ্ট ওৱান ওৱান ওৱান। তো অপশ্যন কোনটো আছে, অপশ্যন ডিত আছে আপোনালোকৰ কাৰেক্ট এনচাৰ। তো এইটো আপোনালোকে নিশ্চয় পাৰিব, এইধৰণে পাতি ল'লে আপোনালোকৰ এনচাৰসমূহ সহজভাৱে উলিয়াবলৈ পাৰিব। তো নেক্সটটো চাব, ফাইণ্ড দি এভাৰেজ অফ ফাৰ্ষ্ট হাণ্ড্ৰেড নেচাৰেল নাম্বাৰ্ছ। তো প্ৰথম এশটা প্ৰাকৃতিক সংখ্যাৰ গড় বিচাৰক বুলিছে। তো এভাৰেজটো আপোনালোকে উলিয়াবলৈ, ইয়াতে উলিয়াবলৈ কৈছে হাণ্ড্ৰেড নেচাৰেল নাম্বাৰ অথবা প্ৰাকৃতিক সংখ্যাৰ, প্ৰথম এশটা প্ৰাকৃতিক সংখ্যাৰ এভাৰেজটো উলিয়াবলৈ দিছে যিহেতু। তো প্ৰথমে আপোনালোকৰ অপশ্যনকেইটা চাই লওক আৰু নিজে এবাৰ ভিডিঅ'টো পোষ্ট কৰি শুদ্ধ এনচাৰটো দিবলৈ চেষ্টা কৰক, তাৰপিছত আপোনালোকে কমেণ্ট ছেকশ্যনত জনাব কোনটো অপশ্যন আপোনালোকৰ শুদ্ধ আছিলে, আৰু স্ক'ৰসমূহ শেষত জনাবলৈ নাপাহৰিব। তো আপোনালোকে এইধৰণৰ কুৱেশ্যন কি কৰিব, তো ফাইণ্ড দি এভাৰেজ অফ ফাৰ্ষ্ট হাণ্ড্ৰেড নেচাৰেল নাম্বাৰ উলিয়াবলৈ দিছে যিহেতু। তো ইয়াৰে আপোনালোকৰ এটা সৰু সূত্ৰ আছে, সেইটো মনত ৰাখিব, তেতিয়া আপোনালোকে এইধৰণৰ কুৱেশ্যনসমূহ নিশ্চয় সহজভাৱে ছল্ভ কৰিব পাৰিব। তো একেবাৰে সহজ সূত্ৰটো মনত ৰাখিব, হাফ
into n plus 1 এটো সূত্ৰত আপোনালোকে বহাইলে আপোনালোকৰ আনসার হমু ওলাই যাব এটো সূত্ৰ মন ৰাখিব যেতিয়া আপোনালোকৰ 100 নেচাৰেল নাম্বাৰ্স বা 50 নেচাৰেল নাম্বাৰ্স এনেকে উলিয়াবল দিয়ে তো তেতিয়া আপোনালোকে এই ধৰণৰ এটো সূত্ৰ মানে প্ৰয়োগ কৰিলে আপোনালোকে সহজভাৱে ওলাব তো এটো সূত্ৰ মতে আমি বহাই দিম এটা হাফ n ৰ মানটো কিমান 100 into 100 into তো n ৰ মানটো যেহেতু 100 বুলি পালো 100 লগত প্লাস কইলে প্লাস 1 কইলে 101 তো কিমান পাবো তো ইয়াতে সাবো 2 রে 100 কাটিম 50 বার যাব তো 101 আৰু 50 এ পূৰণ কইলে আপোনালোকে কিমান পাবো পূৰণ কইছাবো 50 আৰু 101 পূৰণ কইলে আপোনালোকে 5050 পাবো 5050 পালে যেহেতু তো আপোনালোকৰ 5050 তো যেহেতু আনসার নহয় তো কিমান নাম্বার নেচাৰেল নাম্বাৰ উলিয়াব দিছে 100 নেচাৰেল নাম্বাৰ তো 5050ক 100ৰে হৰণ দিব লাগিব বা হৰণ কৰিব লাগিব তো 5050ক 100ৰে হৰণ কৰিলে আপোনালোকে কিমান পাব তো ইয়াতে 00 কেনসেল লাষ্টৰ 0 ইয়াৰ 0 কেনসেল আৰু 505ক 10ৰে হৰণ কৰিলে কিমান যাব 505ক 10ৰে হৰণ কৰিলে আপোনালোকে আনসারটো পাব 50.5 বা 50.5 পাব আপোনালোকৰ কারেক্ট আনসার হৰণ কৰি যাব 505ক 10ৰে তেতিয়া আপোনালোকে 50.5 পাব তো নেক্সট কোৱেশ্চনলৈ গৈছো নেক্সট দি আছে ফাইন দি এভারেজ অফ অল দি নাম্বাৰ্স বিটুইন 6 এণ্ড 34 হুইচ আৰ ডিভিজিবল বাই 5 তো 6 আৰু 34ৰ মাজৰ সকলো সংখ্যাৰ গড় বিচাৰক যিবোৰ 5ৰে হৰণ যায় বুলি কৈছে তো 5ৰে হৰণ যোৱা 6 আৰু 34ৰ মাজৰ গড় মানসমূহ বা তাৰ মাজত থকা গড় মানসমূহ উলিয়াবলৈ দিছে যিহেতু তো কেনেধৰণে কৰিব আপোনালোকে প্ৰথমে কেইটা মান আছে 5ৰে হৰণ যোৱা কেইটা মান আছে বা কেইটা সংখ্যা আছে সেইকেইটা আপোনালোকে প্ৰথমে বাছি উলিয়াওক তো 5ৰে 34লৈকে কেইটা সংখ্যা পাব 5 যিহেতু নহ'ব 5ৰ পিছৰখিনি চাব 5 দুগুণ 10 10টো হ'ব চৰি 10টো হ'ব এটা 10 কমা 5 3 গুণ 15 হ'ব 5 4 গুণ 20 হ'ব 5 গুণ 25 হ'ব 5 6 গুণ 30 হ'ব 5 7 গুণ 35 নহ'ব যিহেতু 34 লগেহে দিছে যে তো 6 আৰু 34ৰ মাজৰ সকলো সংখ্যা অথবা এইকেইটা পালোঁ আমি কেইটা পালোঁ 5টা 10 15 20 25 আৰু 30 5টা সংখ্যা পালোঁ 5টাক আমি গোটেইকেইটা প্লাছ কৰি কেইটা পালোঁ সেইটোৰে আমি ডিভাইড কৰি দিম অথবা 5টা পালোঁ 5ৰে ডিভাইড কৰি দিম গোটেইকেইটা প্লাছ কৰি তো গোটেইকেইটা প্লাছ কৰক প্লাছ কৰাৰ পিছত কিমান পালে প্লাছ কৰক নিজে 10 প্লাছ 15 প্লাছ 20 প্লাছ 25 প্লাছ 30 একজেক্ট যদি প্লাস করে তো 20 30 50 তো এর 15 10 25 25 25 50 তো 100 তো 100 তলত কিমান আছিলে 5 5ৰে 100 খৰণ কইলে কিমান পাব 20 তো আপোনালোকৰ এভারেজ 6 আৰু 34ৰ মাজৰ সকলো সংখ্যাৰ গড় মানটো হৈছে 20 অথবা 20 পালো আমাৰ আনসার তো অপচন এ ইজ কারেক্ট নিশ্চয় বুজি পাইছে এই ধৰণে আপোনালোকে উদাহৰণসমূহ লৈ ল'ব পাৰে তো উদাহৰণসমূহ লৈ কৰি চাব পাৰে আপোনালোকৰ নিশ্চয় এই ধৰণৰ কোৱেশ্চনসমূহ ইজি লাগিব নেক্সট কোৱেশ্চন চাব ফাইণ্ড দি এভাৰেজ অফ ফাৰ্ষ্ট মাল্টিপুলছ অফ 3 তো 3ৰ প্ৰথম 5টা বহুগুণক গড় বিচাৰক বুলি কৈছে 3 5টা বহুগুণক উলিয়াব দিছে যিহেতু তো 3ৰ 5টা 3 এটা হ'ব চৰি 3 এটা হ'ব 3 2 6 3 3 9 3 4 12 3 5 15 5টা পালোঁনে 1 2 3 4 5 তো 5টা পাই গ'লোঁ এই 5টাৰ গড় মানটো উলিয়াব দিছে তো এইকেইটা প্লাছ কৰক আৰু কেইটামান আছে 5টাই আছে যিহেতু প্লাছ কৰক গোটেইকেইটা 5টা আছে আৰু গোটেইকেইটা প্লাছ কৰাৰ পিছত 5ৰে হৰণ কৰি দিব আপোনালোকৰ আনসার ওলাই যাব
তিনি ছয় ন ন ন ওঠৰ ওঠৰ পঁচিছে আপোনালোকৰ প্লাছ কৰক পঁচিছ আৰু ওঠৰ তো আঠে পাছে আপোনালোকৰ তেৰ তেৰ এক দুয়ে একে তিনি একে চাৰি ফৰ্টি থ্ৰী চৰি ইয়াতে ক'ৰবাত ষোল্ল হয় এইটো ওঠৰ নহয় ন ন ওঠৰ ন ন চৰি তো এইটো পোন্ধৰ আৰু বাৰ সাতাইছ হয় পঁচিছ নহয় চৰি অলপ খেলি মেলি হৈ গৈছে বেয়া নাপাব তো ওঠৰ আৰু সাতাইছে প্লাছ কৰক সাতে আঠে পোন্ধৰৰ পাঁচ এক উকলিলে দুই একে তিনি তিনি একে চাৰি ফৰ্টি ফাইভ ফৰ্টি ফাইভক আপোনালোকে পাঁচেৰে হৰণ দিয়ক কিমান পাব কাটক পাঁচ নগুণ পঞ্চল্লিছ ন আপোনালোকৰ কাৰেক্ট এনচাৰ এভাৰেজটো হ'ব নাইন তো অপশ্যন বি ইজ কাৰেক্ট নিশ্চয় বুজি পাইছে এভাৰেজৰ কুৱেশ্যন নেক্সট চাব নেক্সটো আপোনালোকৰ এভাৰেজৰে কুৱেশ্যন হয় তো এইটো চাই লওক দি এভাৰেজ টেম্পেচাৰ ফৰ মনডে টিউজডে এণ্ড ৱেডনেছডে ৱাজ ফৰ্টি ডিগ্ৰী চেণ্টিগ্ৰেড দি এভাৰেজ ফৰ টিউজডে ৱেডনেছডে এণ্ড থাৰ্ছডে ৱাজ ফৰ্টি ওৱান ডিগ্ৰী চেণ্টিগ্ৰেড ইফ দি টেম্পেচাৰ অন থাৰ্ছডে বি ফৰ্টি টু ডিগ্ৰী চেণ্টিগ্ৰেড ফাইণ্ড দি টেম্পেচাৰ অন মনডে তাতে দিয়া আছে আপোনালোকে লিখোঁতে কেৱল কেপিটেল প্ৰথম আখৰকেইটা লিখিলেই আপোনালোকৰ ছাফিচিয়েণ্ট হ'ব যিহেতু গোটেইকেইটা লিখি থাকিলে আপোনালোকে বহুতো কনফিউজ হ'ব পাৰে বা দীঘল হৈ যাব সেই গতিকে আপোনালোকে প্ৰথম কেপিটেল লেটাৰটো লিখিলে হৈ যাব মনডে কাৰণে এম লিখিব টিউজডে কাৰণে টি লিখিব ৱেডনেছডে কাৰণে ডাব্লিউ লিখিলে হৈছে তো প্ৰথমটো দিয়া আছে সোমবাৰ আৰু বুধবাৰৰ গড় উচ্চতা আছিল চল্লিছ ডিগ্ৰী চেণ্টিগ্ৰেড আৰু বুধবাৰ আৰু বৃহস্পতিবাৰৰ গড় তাপমাত্ৰা আছিলে একৈছ ডিগ্ৰী একচল্লিছ ডিগ্ৰী চেণ্টিগ্ৰেড যদি বৃহস্পতিবাৰে তাপমাত্ৰা বিৰাল্লিছ ডিগ্ৰী চেণ্টিগ্ৰেড হয় তেন্তে সোমবাৰৰ উষ্ণতা বিচাৰি চৰি উষ্ণতা কিমান হ'ব সেইটো সুধিছে তো ব্লেংক পেপাৰ এখনত আমি গৈছোঁ যিহেতু তো অপশ্যনকেইটা চাই লওক ভিডিঅ'টো প'জ কৰি এনচাৰটো দিবলৈ চেষ্টা কৰক প্ৰথমে তো প্ৰশ্নটো ভালদৰে পঢ়ি চাওক সোমবাৰ আৰু বুধবাৰৰ গড় উচ্চতা কিমান চল্লিছ আৰু বুধবাৰ আৰু বৃহস্পতিবাৰৰ গড় তাপমাত্ৰা কিমান একচল্লিছ আৰু বৃহস্পতিবাৰে তাপমাত্ৰা কিমান দিয়া আছে বিৰাল্লিছ তেন্তে সোমবাৰৰটো উলিয়াব দিছে কেৱল মাত্ৰ সোমবাৰৰটো উলিয়ালে আপোনালোকে এনচাৰ ওলাই যাব তো ইয়াতে চাব ব্লেংক পেপাৰত গৈ লৈছোঁ কি কি দিয়া আছিলে মনডে টিউজডে এণ্ড ৱেডনেছডে কিমান ডিগ্ৰী দিয়া আছিলে চল্লিছ ডিগ্ৰী চৰি মনডে প্লাছ টিউজডে প্লাছ ৱেডনেছডে কিমান দিয়া আছিলে চল্লিছ ডিগ্ৰী তো বাৰকেইটা আছে তিনিটা আছে তিনিৰ লগত তিনিৰ লগত পূৰণ কৰি দিয়ক চাৰি তিনি গুণ বাৰ এটা জিৰ' আহি যাব প্লাছ আপোনালোকৰ এশ বাৰ হৈ গ'ল চৰি এশ বিছ তিনিশ তিনি আৰু চল্লিছক পূৰণ কৰিলে এশ বিছ পালে গোটেই তিনিটাত আৰু নেক্সট আপোনালোকৰ টিউজডে ৱেডনেছডে এণ্ড থাৰ্ছডে অথবা মঙলবাৰ বুধবাৰ আৰু বৃহস্পতিবাৰো আপোনালোকৰ একচল্লিছ ডিগ্ৰী তাপমাত্ৰা আছিলে তো এইকেইটা প্লাছ কৰিব লাগিব টিউজডে প্লাছ ৱেডনেছডে প্লাছ থাৰ্ছডে ইজ ইকুৱেল কিমান ফৰ্টি ওৱান ডিগ্ৰী চেণ্টিগ্ৰেড আছিলে যিহেতু চেণ্টিগ্ৰেড তাপমাত্ৰাটো আৰু তিনিটা বাৰ আছে যিহেতু ইয়াত তিনি এগুণ তিনি তিনি চাৰিগুণ বাৰ এশ তেইছ নেক্সটটো দিয়া আছে আপোনালোকৰ চাব ইয়াতে নেক্সটটো কিটো কোনটো ষ্টেপ ল'ব লাগিব তো আপোনালোকৰ ইয়াতে টিউজডে টিউজডে কেনচেল কৰি দিয়ক আৰু ৱেডনেছডে আৰু ৱেডনেছডে কেনচেল কৰি দিয়ক এতিয়া থাকিলে কি মনডে আৰু মনডে আৰু থাৰ্ছডে তো আপোনালোকৰ থাৰ্ছডেটো কিমান দিয়া আছিলে থাৰ্ছডেটো আপোনালোকৰ দিয়া আছে একচল্লিছ এটা আপোনালোকৰ একচল্লিছ ডিগ্ৰী চেণ্টিগ্ৰেড তেন্তে মনডেটো উলিয়াব লাগে যিহেতু তো মনডেটো কেনেকৈ উলিয়াব সেইটো চাব তো আমি থাৰ্ছডেৰ পৰা মনডেটো মাইনাছ কৰি দিম থাৰ্ছডে মাইনাছ মনডে অথবা ইজ ইকুৱেল কিমান হ'ব থ্ৰী আছে যিহেতু থ্ৰীটো দিব লাগিব থ্ৰী ইমপ্লাইজ দিব ইয়াতে ইমপ্লাইজ ইয়াতো ইমপ্লাইজ দিব ফৰ্টি টু থাৰ্ছডে আছিলে ফৰ্টি টু মাইনাছ এম ইজ ইকুৱেল কিমান
थ्री तो दिया जी तो इतने एम मान तो ऊपर जी एम इजुकल तो फोर्टी टूर पर थ्री माइनास कोई कि हम थार्टी नाइन तो मंडेन मान तो ऊपर गल थार्टी नाइन डिग्री सेन्टिग्रेड तो ऑप्शन कौन आज चाय लग थार्टी नाइन डिग्री सेन्टिग्रेड तो ऑप्शन आज आप बी थार्टी नाइन डिग्री सेन्टिग्रेड तो निश्चय बुझी पासे आपनलोके तो आशा करिछो आपनलोके ए क्वेश्चन किटा बहुत उपकृत हबो बुली तो जदि भाल पासे तेंते निश्चय लाइक करिबो जदि क्लियर होइसे ते क्लियर बुली कमेन्ट सेक्शन जनाबोले ना पाइबो तो मेथ्सर जेहेतु आपनलोकर मक टेस्ट दिबोले ए किटा क्वेश्चन दिसु आरो नेक्स्ट पार्ट लय आहिम जेहेतु टाइम तो बहुत होय गल तो आपनलोके बोरिंग पाबो पारे तो ए किटा क्वेश्चन दि मय आजि भिदिअटो इमानते हामरनि माइसु तो धन्यवाद नेक्स्ट भिदिअ लग पाइबो।